নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ বঙাইগাঁও পঞ্চায়ত সচিব হত্যাকাণ্ডৰ নতুন পাক পত্নীয়ে সুপাৰি কিলাৰ হতুৱাই হত্যা কৰিছিল চন্দ্ৰকান্ত দাসক অবৈধ সম্পৰ্কৰ সন্দেহত স্বামীক সুপাৰি কিলাৰৰ দ্বাৰা হত্যা চন্দ্ৰকান্তৰ পত্নী নীলিমা কছাৰীয়ে ভতিজাকক দিছিল হত্যাৰ সুপাৰি নীলিমাৰ ভতিজাকে পঞ্চায়ত সচিবক হত্যাৰ বাবে লৈছিল লগত 2 লাখ টকা ভগ্নী বিনিমা কছাৰীৰ সৈতে মিলি নীলিমাই কৰিছিল হত্যাৰ পৰিকল্পনা সুপাৰি লৈ ভতিজাক মনোজ বসুমতাৰীয়ে ৰচিছিল হত্যাৰ ব্লু প্ৰিণ্ট নকুলেশ্বৰী জ্যোতিষ দৈমাৰী সাগ্ৰা নাৰ্জাৰী আৰু জুনেল দৈমাৰীৰ সৈতে মিলি মনোজে ৰচিছিল হত্যাৰ ব্লু প্ৰিণ্ট পত্নীসহ মুঠ 7 অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে অভিযুক্ত 5 যুৱক প্ৰাক্তন এন ডি এফ বিৰ কেডাৰ চন্দ্ৰকান্ত দাসক হত্যা কৰি ৰুণীখাটত আত্মগোপন কৰিছিল নকুলে অভিযুক্ত সাগ্ৰা জুনেল আৰু মনোজ আত্মগোপন কৰিছিল গুৱাহাটীত অভিযুক্ত জ্যোতিষ দৈমাৰীয়ে আত্মগোপন কৰিছিল শ্বিলঙত আটাইকেইজন অভিযুক্ত এন ডি এফ বিৰ প্ৰাক্তন কেডাৰ চন্দ্ৰকান্তৰ পত্নী নীলিমা কছাৰীক অভয়াপুৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে নীলিমা কছাৰীৰ ভগ্নী বিনিমা কছাৰীক গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে নীলিমাৰ ভতিজাক মনোজ বসুমতাৰীক গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ হৈছে সাগ্ৰা নাৰ্জাৰী জুনেল দৈমাৰী হত্যাকাণ্ডত ব্যৱহাৰ হোৱা পিষ্টল বাইক বলেৰ' বাহনখন জব্দ কৰিছে ইতিমধ্যে আৰক্ষীয়ে ছয় গুলীসহ কোকৰাঝাৰৰ পৰা পিষ্টলটো উদ্ধাৰ কৰিছে কোকৰাঝাৰৰ দোতমাৰ কমাৰ পৰা গাঁৱৰ পৰা উদ্ধাৰ হৈছে পিষ্টলটো ৰুণীঘাটৰ পৰা জব্দ কৰা হৈছে পালচাৰ বাইকখন গুৱাহাটীৰ পৰা জব্দ কৰা হৈছে হত্যাকাণ্ডত ব্যৱহাৰ কৰা বলেৰ' বাহনখন গুৱাহাটীৰ পৰা বলেৰ' গাড়ীত গৈছিল অভিযুক্ত কেইজন ঘটনাস্থলীৰ বাইকেৰে গৈছিল 2 অভিযুক্ত চন্দ্ৰকান্তক হত্যাৰ বাবে নাগালেণ্ডৰ ডিমাপুৰৰ পৰা কিনি আনিছিল পিষ্টল জুনেল দৈমাৰীয়ে নাগালেণ্ডৰ পৰা আনিছিল 7.65 mm পিষ্টল জুনেলে নাগালেণ্ডৰ পৰা আনিছিল গুৱাহাটীৰ নাগৰা নাৰ্জাৰীত দিছিল পিষ্টলটো আৰু 17 জুনত বঙাইগাঁৱৰ কাহিৰোপাত উপস্থিত হৈছিল জুনেল 25 জুনত কোকৰাঝাৰৰ দোতামলৈ সাগ্ৰাই লৈ গৈছিল পিষ্টলটো 24 আৰু 25 জুনত কাহিৰোপালৈ গৈছিল নকুল ঈশ্বৰী জ্যোতিষ দৈমাৰী আৰু মনোজ বসুমতাৰী 26 জুনত কাহিৰোপাৰ এখন চাহ দোকানত গুলীয়াই হত্যা কৰিছিল চন্দ্ৰকান্ত দাসক শূন্য দূৰত্বৰ পৰা নকুলে গুলীয়াই হত্যা কৰিছিল চন্দ্ৰকান্ত দাসক নকুলৰ লগতে চাহ দোকানত উপস্থিত আছিল সাগ্ৰা নাৰ্জাৰী ঘটনাস্থলীৰ সমীপতে আছিল আন কেইজন অভিযুক্ত হত্যাকাণ্ডৰ পিছতে কোকৰাঝাৰত লুকুৱাই ৰাখিছিল পিষ্টলটো হত্যাকাণ্ডৰ তদন্তৰ বাবে গঠন কৰিছিল আৰক্ষী 5টা বিশেষ দল কোকৰাঝাৰৰ দোতমাত বঙাইগাঁও নেতৃত্বত এছ পিৰ নেতৃত্বত চলিছিল অভিযান দক্ষিণ শালমৰাৰ এছ ডি পিৰ নেতৃত্বত শ্বিলঙত চলিছিল অভিযান আৰু বঙাইগাঁও ডি এছ পিৰ হেডকোৱাৰ্টাৰৰ নেতৃত্বত গুৱাহাটীত চলিছিল অভিযান বঙাইগাঁও আৰক্ষী দুটা দলে চিৰাঙৰ দুঠাইত চলাইছিল অভিযান কোকৰাঝাৰত পুনৰ অপৰাধীলৈ আৰক্ষীৰ গুলীচালনা আৰক্ষী গুলীত আহত হৈছে আমিৰ হুছেইন নামৰ এটা অপৰাধী আৰক্ষী জিম্মাৰ পৰা পলায়নৰ চেষ্টা চলাওঁতে গুলীবিদ্ধ হৈছে অপৰাধীটো চালাগাটিৰ চাহ বাগানত দেওবাৰে মাজনিশা সংঘটিত হয় এনকাউণ্টাৰ গুলীবিদ্ধ আমিৰৰ পৰা জব্দ হৈছে 5 লাখ টকা কোকৰাঝাৰ এল আই চিৰ 34 লাখ টকা লুটৰ ঘটনাত জড়িত আছিল আহত আমিৰ সম্প্ৰতি কোকৰাঝাৰৰ আৰ এন বি অসামৰিক চিকিৎসালয়ত ভৰ্তি গুলীবিদ্ধ আমিৰক ইংৰাজে প্ৰণয়ন কৰা 163 বছৰীয়া আইনৰ পৰা মুক্তি সোমবাৰৰ পৰা দেশজুৰি প্ৰযোজ্য হ'ল ভাৰতীয় ন্যায় সংহিতা 2023 চি আৰ পি চিৰ স্থান ল'ব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা 2023 আজিৰে পৰা কাৰ্যকৰী হ'ল 3খন নতুন অপৰাধমূলক আইন ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ্য অধিনিয়মৰ নামেৰে বলবৎ হোৱা আইনত আৰক্ষী নাগৰিক আদালত ব্যৱস্থাত থাকিব বহু কেইপ্ৰকাৰ নীতি নিয়ম ফৌজদাৰী আইন ব্যৱস্থাৰ বৃহৎ পৰিৱৰ্তন ঘটিছে সমগ্ৰ দেশতে আইন প্ৰক্ৰিয়াত আই পি চি চি আৰ পি চি গুচি গ'ল বি এন এছ বি এন এছ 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 এতিয়াৰ পৰা ঘৰত থাকিয়ে অনলাইনেৰে এজাহাৰ দিব পাৰিব ভুক্তভোগীয়ে প্ৰতিটো গোচৰৰ তদন্তত আৰক্ষীৰ বাধ্যতামূলক হ'ব ভিডিঅ'গ্ৰাফি পক্সকৰ ওচৰৰ তদন্তৰ গতিৰে লাভ কৰিব ক্ষিপ্ৰতৰ তৃতীয় লিংগৰ লোকো অন্তৰ্ভুক্ত হৈছে এই নতুন আইনত নতুন আইনত বিদেশত থকা অভিযুক্তৰ বিৰুদ্ধে তদন্ত চলাব পাৰিব আৰক্ষীয়ে মুখ্যমন্ত্ৰী লক্ষীমপুৰৰ ভ্ৰমণ বাতিল বান পৰিস্থিতিৰ বাবে বাতিল হৈছে ভ্ৰমণ কাৰ্যসূচী লক্ষীমপুৰত হ'বলগীয়া আয়ুক্ত সন্মিলনো বাতিল কৰা হৈছে সোমবাৰে লক্ষীমপুৰত উপস্থিত হৈছিল কেইবাগৰাকীও মন্ত্ৰী অৱশেষত উদ্ধাৰ হ'ল জোনাই চিয়াং নদীত আবদ্ধ হৈ থকা এছ ডি আৰ এফৰ দলটো দেওবাৰে জোনাই শিৱগুৰিত বন্যাক্ৰান্তক উদ্ধাৰ কৰিবলৈ যাওঁতে উভতি অহাৰ সময়তে ব্ৰহ্মপুত্ৰৰ কোবা সোঁতত আবদ্ধ হৈ পৰিছিল 9 SDRF বাহিনী গুৱাহাটী পানীঘাইটিত ব্ৰহ্মপুত্ৰ নিখোজ যুৱকক উদ্ধাৰৰ বাবে সোমবাৰে পুনৰ চলিল এছ ডি আৰ এফৰ অভিযান ব্ৰহ্মপুত্ৰ নিখোজ হৈ থকা যুৱকজনক বিচাৰি অভিযান চলাইছে এছ ডি আৰ এফে উল্লেখ যে দেওবাৰে নিশা গুৱাহাটী পানীঘাইটিত ব্ৰহ্মপুত্ৰ নিখোজ হৈছিল 3জন যুৱক
দেওবাৰে ইৰিক্সাৰে পানী খেতিলৈ গৈ থকা অৱস্থাত পথৰ পৰা ইৰিক্সা সহ ব্ৰহ্মপুত্ৰ বাহনী পানীত বাগৰি পৰে আৰু লগে লগে ৰাজ্য তৎপৰতাত এজন যুৱকক উদ্ধাৰ কৰা হয় যদিও পিছত এছ ডি আৰ এফে নিশা আন এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হয় কিন্তু এতিয়াও নিখোজ হৈ আছে আন এজন যুৱক বোকাখাতটো বানে লৈছে ভয়ংকৰ ৰূপ ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে কাল ৰূপ ধাৰণ কৰি ভাঙি নিছিল বংপোৱাল নেঘেৰেটিং সংযোগী মাথাউৰিটো মুহূৰ্ততে জলমগ্ন হৈ পৰিছে এইখনৰ পিছত সিখনকৈ গাঁও আতংকিত হৈ পৰিছে বহু গাঁৱৰ হাজাৰ হাজাৰ পৰিয়াল ভূটান পাহাৰৰ পৰা বাঢ়ি অহা নোৱা নৈ বাহনী পানীয়ে বোৱাই পেলালে মঙলদৈ ভুটীয়া চাং পথকে ধৰি কলাইগাঁৱৰ বিস্তীৰ্ণ অঞ্চল নোৱা নৈ পূব পাৰৰ মাথাউৰিটো বানত চিঙিলিয়াৰ ফলত এইদৰে দুবাৰকৈ ডুবিল কলাইগাঁৱৰ বিভিন্ন অঞ্চল নেৰানেপেৰা বৰষুণৰ ফলত গহপুৰতো ভয়াৱহ লৈছে বান পৰিস্থিতি ব্ৰহ্মপুত্ৰ বানত দিহহৰা হৈ পৰিছে বান আক্ৰান্ত গহপুৰত চত্ৰং নদীৰ পানীয়ে প্লাৱিত কৰিছে মধ্য চত্ৰঙৰ বিস্তীৰ্ণ অঞ্চল আনফালে দক্ষিণাঞ্চলৰ বহু গাঁও প্লাৱিত কৰিছে ব্ৰহ্মপুত্ৰ নদীৰ পানীয়ে আহাৰমহীয়া বানৰ কবলত ৰাজ্যৰ বিভিন্ন অঞ্চল স্বাভাৱিক হাৰত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাত শিৱসাগৰ কোৱৰপুৰৰ 20খনৰো অধিক গাঁও বানৰ কবলত বৰলিতৰ বাবে সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছে দিচাংমুখৰ অধিকাংশ গাঁও বিগত কেইবাদিনো ধৰি নিৰানপেৰা বৰষুণৰ ফলত ৰাজ্যৰ সমান্তৰালকৈ চাবুৱাটো বানৰ সংহাৰ দেখিবলৈ পোৱা গৈছে চাবুৱাৰ ৰাজচক্ৰ অন্তৰ্গত দঠিয়া মহমৰা চাৰিখুটি গেৰেকী নেপালী গাঁৱৰ লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গৃহ গাঁও বিন্ধাকটা গাঁও বানে বুৰাই পেলাইছে তিনিচুকীয়া বৰডুমাচা জৰাজীৰ্ণ দলঙৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে স্থানীয় ৰাইজে মাৰ্ঘেৰিটা সমষ্টিৰ বৰডুমাচাৰ কানাই পথাৰ আৰু কৰিয়াজান সংযোগী মূল পথত অৱস্থিত ডিব্ৰু নৈৰ ওপৰেদি যোৱা ভগ্ন দলঙক লৈ এতিয়া হাহাকাৰ পৰিস্থিতি বাৰিষা আহিলে এনেদৰে পানীত ডুব যায় দলংখন আহাৰমহীয়া বানত জলমগ্ন হৈ পৰিছে মাজুলীৰ বিস্তীৰ্ণ অঞ্চল নেৰানেপেৰা বৰষুণ আৰু ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধিয়ে নৈপৰীয়া মাজুলীৰ অৰ্ধশতাধিক গাঁৱত এক অবৰ্ণনীয় অৱস্থাৰ সৃষ্টি কৰিছে আজিও অপৰিৱৰ্তিত হৈ আছে যোৰহাটৰ জাজিমুখৰ বান পৰিস্থিতি ক্ষিপ্ৰগতিত বাঢ়িয়ে আছে পানী বহু পৰিয়ালৰ বাহনী পানীয়ে ঘৰৰ মুধচ চুবলৈ বাকী খোৱা পানী খাদ্য প্ৰয়োজনীয় সামগ্ৰীৰ বাবে হাহাকাৰ পৰিস্থিতি বানাক্ৰান্তৰ উদ্ধাৰৰ বাবে এছ ডি আৰ এফ বাহিনী মোতায়েন কৰিছে প্ৰশাসনে নেৰানেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে সোৱণশিৰি নদীৰ জলপৃষ্ঠ যাৰ ফলত কেইবাখনো চুইচ গেট খুলি দিয়াৰ সম্ভাৱনা আছে অৰুণাচল প্ৰদেশৰ সোৱণশিৰি নদীৰ ওপৰত ধাৰাসাৰ বৰষুণৰ বাবে এন এছ পি চি নিয়ন্ত্ৰণ কক্ষৰ পৰা আগতীয়া সতৰ্কবাণী প্ৰেৰণ সোৱণশিৰি নদীৰ ওপৰৰ পৰা 16,000 কিউমেক পানী নিৰ্গমনৰ সম্ভাৱনা আছে এন এছ পি চি কৰ্তৃপক্ষৰ যাৰ ফলত সোৱণশিৰি নদীৰ নামনি অঞ্চলত বানপানীৰ সৃষ্টি হ'ব পাৰে বুলি সতৰ্কবাণী দিছে এন এছ পি চিয়ে এন এছ পি চিৰ ফালৰ পৰা ধেমাজি আৰু উত্তৰ লখিমপুৰ জিলা প্ৰশাসনে সজাগ আৰু সচেতন হৈ থাকিবলৈ আহ্বান জনাইছে নৈপৰীয়া ৰাইজক অধিক ভয়ংকৰ হৈ পৰিছে শিৱসাগৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী দৰিকা দলং দুমাহ পূৰ্বে দলংখন মেৰামতি কৰিছিল যদিও সংশ্লিষ্ট চূড়ান্ত গাফিলতি নিম্নমানৰ কাম কৰাৰ ফলতে এইবাৰ অধিক বিধ্বস্ত হৈ পৰিছে দলংখন নেৰানেপেৰা বৰষুণৰ ফলত গহপুৰতো ভয়াৱহ হৈছে বান পৰিস্থিতি গহপুৰত চত্ৰং নদী পানীয়ে প্লাৱিত কৰিছে মধ্য চত্ৰঙৰ বিস্তীৰ্ণ অঞ্চল আনফালে দক্ষিণাঞ্চলৰ বহু গাঁও প্লাৱিত কৰিছে ব্ৰহ্মপুত্ৰ নদীৰ পানীয়ে গহপুৰৰ বৰদলৰী দাসকলা অঞ্চলত বাঢ়নি পানীৰ ফলত হাহাকাৰ অৱস্থা বুঢ়ীদিহিং নদী ভয়ংকৰ ঘৰাখহনীয়া কবলত মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ লিডুৰ অমৃতগাঁও চকুৰ সন্মুখতে বিঘাই বিঘাই বাটি জাহ গৈছে নদীৰ বুকুত কাণ সাৰ নাই চৰকাৰ প্ৰশাসনৰ চতুৰ্থ দিনাও কৃত্ৰিম বানৰ কবলত ডিব্ৰুগড় চহৰ বন্ধ হৈ পৰিছে শ শ ব্যৱসায়িক প্ৰতিষ্ঠান গৃহবন্দী হৈ পৰিছে চহৰৰ বহুকেইটা পৰিয়াল কৃত্ৰিম বানক লৈ অসহায় প্ৰশাসন আৰু স্থানীয় জনপ্ৰতিনিধি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমটো মন কী বাত প্ৰতিজন দেশবাসীক মাতৃৰ নামত এজোপা গছপুলি ৰোপণ কৰাৰ আহ্বান জনাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে মন কী বাত যোগে দেশবাসীক সম্বোধন কৰি বিভিন্ন বিষয়ৰ ওপৰত আলোকপাত কৰে নৰেন্দ্ৰ মোদীয়ে যোগাসনক কেৱল এদিনীয়া অনুশীলন হিচাপে গণ্য কৰা উচিত নহয় নিয়মিতভাৱে যোগাসন কৰা উচিত বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীয়ে যোগাসনৰ বাবে সকলোৱে জীৱনত ইতিবাচক পৰিৱৰ্তন অনুভৱ কৰিব পাৰিব বুলি মন্তব্য কৰে নৰেন্দ্ৰ মোদীয়ে পেৰিছ অলিম্পিকত অংশগ্ৰহণ কৰিবলগীয়া ভাৰতীয় খেলুৱৈক অভিনন্দন জনায় মোদীয়ে চি এফ অ' ভাৰত শীৰ্ষক হেশ্বটেগৰ জৰিয়তে আমাৰ খেলুৱৈসকলক উৎসাহিত কৰিব লাগিব বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে বাক্সাত পুনৰ বনৰীয়া হাতী জনাঞ্চলত প্ৰৱেশ কৰাক লৈ আতংকিত হৈ পৰিছে গাঁওবাসী হাতীজাকে জনাঞ্চলত প্ৰৱেশ কৰি ঘৰ বাৰী ভঙাৰ লগতে থহিলং কৰিছে খেতিপথাৰ
দবকাৰ টোলগেট বন্ধৰ দাবী দল সংগঠনৰ কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী মন্ত্ৰীৰ পিছতে পুনৰ হৰব হৈ পৰিছে দবকাৰ দল সংগঠন ৰাস্তা বেয়া হলে টোলকৰ লোৱা উচিত অনুচিত বুলিও মন্ত্ৰী কৈছে গাডকাৰীয়ে রহা টোলগেটৰ কদৰ্য পথৰে গাড়ী চলাই যোৱা দৃশ্য কেমেৰাত বন্দী হৈছে আৰু এক্স হেণ্ডেলত আপলোড কৰিছিল খুমটাৰ বিধায়ক মৃণাল শইকীয়ে আনকি কদৰ্য পথত টোলকৰ লোৱা বাধা দিবলৈ কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীক আহ্বানো জনাইছিল মৃণাল শইকীয়ে দৰঙৰ শিয়ালা বৈষ্ণৱ সত্ৰত চুৰিকাণ্ড চুৰে সত্ৰৰ পৰা লুটি নিলে তাল কাহৰ বাতি কাহিকে ধৰি টিলিঙাৰ লগতে দান পাত্ৰৰ ধন পূৰ্বে সত্ৰখনত তিনিবাৰকৈ সংঘটিত হৈছিল চুৰিকাণ্ড বেদখলকারী কবলত ডবকার ভেলৌগুড়িত উপস্বাস্থ্য কেন্দ্রের মাটি বেদখলকারীর বিরুদ্ধে হরব রাইজ আহমেদ আলী নামের লোকজনের দীর্ঘদিনের উপস্বাস্থ্য কেন্দ্রের তিন বিঘা মাটি বেদখল করার অভিযোগ উত্থাপন হয়েছে উত্তর গুয়াহাটীত পুনের চুরের অভিযান গৃহস্থর অনুপস্থিতির সুযোগত চুরে লুটপাট চলালে লোকের এঘর লোকের ঘরত নগদ ধন সহ আ অলংকার লৈ উঠা হয়েছে চুর চিকিৎসার বাবে পরিয়ালটোয়ে মজুত রাখিছিল কিছু নগদ ধন এক জুলাইৰ পৰা ধাৰাবাহিক আন্দোলন ঘোষণা সদৌ মৰাণ ছাত্ৰ সন্থাৰ জনজাতিকৰণ প্ৰদানৰ দাবীত এক জুলাইৰ পৰা প্ৰতিবাদী বাইক ৰেলী মানৱ শৃংখল ৰণ হুংকাৰ অৰ্থনৈতিক অৱৰোধৰ কাৰ্যসূচী ৰূপায়ণ কৰিব সংগঠনটোৱে ছাত্ৰ সংগঠনটোৱে অসম বন্ধ কাৰ্যসূচীৰ লগতে দিল্লী বিস্ফোৰণটো গ্ৰহণ কৰিব প্ৰতিবাদ তিনিচুকীয়া প্ৰেছ ক্লাবত এক সংবাদমেলযোগে আয়োজন কৰি আন্দোলন ঘোষণা কৰিছে সদৌ মৰাণ ছাত্ৰ সন্থাৰ সভাপতি আৰু সম্পাদকে ভাৰত ভূটান সীমান্তত বনৰীয়া হাতীয়ে ভাঙিলে কেইবাটাও পৰিয়ালৰ বাসগৃহ খাদ্যৰ সন্ধানত নামি অহা বনৰীয়া হাতী যাকে নিদ্ৰাহৰণ কৰিছে সীমান্তবাসী ৰাইজৰ হাতীয়ে এক নং পাহাৰপুৰত নৰবাহাদুৰ কাৰ্কি ছবিন সূত্ৰধৰ ৰপেত চৰণৰ বাসগৃহ ভাঙি চুৰমা কৰে চিৰাং আইনৰ বাহনী পানীত উঠি গৈছে হাতী পোৱালি বেংতলৰ টুকৰাজাৰত আইনৰ বাহনী পানীত উঠি আহিছিল বনৰীয়া হাতীটো নৈখনৰ প্ৰবল সোঁতত উঠি আহিছিল এনেদৰে হাতী পোৱালিটো কামপুৰত ড্ৰাগছসহ এজন বিশেষভাৱে সক্ষম যুৱকক আটক কৰা হৈছে ধৃত সৰবৰাহকাৰীটো হৈছে কছবাৰ নূৰ মহম্মদ ধৃত সৰবৰাহকাৰীটোৰ পৰা 16টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে দীৰ্ঘদিন ধৰি ড্ৰাগছ সৰবৰাহ কৰি আহিছিল বিশেষভাৱে সক্ষম যুৱকজনে মৰাণৰ কুশলনগৰত বিদ্যুৎপৃষ্ট হয় মহিলাৰ মৃত্যু নিজ ঘৰতে ফেনৰ ছুইচ দিবলৈ গৈ বিদ্যুৎপৃষ্ট হৈছে আৰু মহিলাগৰাকীৰ মৃত্যু হৈছে মৃত্যুৰ মহিলাগৰাকীৰ নাম হৈছে ৰীমা চাহু মহানগৰী জুৰুদত মূল্য বৃদ্ধিৰ বিৰুদ্ধে জনতাৰ প্ৰতিবাদ মধ্যভোগী দালালসকলক নাকি লগোৱাৰ দাবী জনাইছে ৰাইজে যোগান বিভাগৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে প্ৰতিবাদকাৰীয়ে খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল হৰি হয় বঙাইগাঁৱৰ কাকৈজানত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই লুটি খাই খাৱৈ পৰিছে চাৰিচকীয়া বাহন কাকৈজানৰ কদমতলিত সংঘটিত হৈছে দুৰ্ঘটনাত আহত হৈছে বাহনখনত থকা দুই আৰোহী বহিৰাষ্ট্ৰত আকস্মিক মৃত্যু হৈছে মহানগৰীৰ এজন অৱসৰপ্ৰাপ্ত সেনা বিষয়াৰ মৃত লোকজন নৃপেন্দ্ৰ নাথ ঠাকুৰীয়া দিল্লীৰ পৰা চিকাগো অভিমুখে পত্নীসহ যাত্ৰা কৰাৰ সময়তে চলন্ত বিমানত আকস্মিকভাৱে মৃত্যু হয় ঠাকুৰীয়া নৃপেন্দ্ৰ নাথ ঠাকুৰীয়া মৃতদেহ ঘৰলৈ অনাত সমস্যাৰ সন্মুখীন হৈছে পত্নী নিৰ্মলা ঠাকুৰীয়া সহায় বিচাৰি বিদেশ মন্ত্ৰণালয়ৰ ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ সৈতে যোগাযোগ কৰিছে পৰিয়ালটোৱে লখিমপুৰৰ ঢকুৱাখানা দুৰ্ঘটনা মাজুলীমুখী নৈ পাছৰ খুন্দাত ভাগিল বিদ্যুতৰ ট্ৰেন্সফৰ্মাৰৰ খুঁটা বিদ্যুৎ সেৱা ব্যাহত থকা দুৰ্ঘটনাত দৈৱক্ৰমে হতাহত নহ'ল কোনো এজন লোক গুৱাহাটীৰ পৰা মাজুলী অভিমুখী আছিল বাছখন ডিব্ৰুগড়ৰ সম্পূৰ্ণ কেন্দ্ৰীয় বিদ্যালয়ত অঘটন বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে প্ৰণৱ গেৰ নামৰ এজন শিক্ষকৰ বিদ্যালয়খনত পানী সোমোৱাৰ ফলতে ইনভাৰ্টাৰৰ পৰা বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে শিক্ষকজনৰ
বিদ্যালয় সহত থকা হোস্টেল ওয়ার্ডেন আছিল প্রণব গে ঘটনার বাবে শিক্ষানুষ্ঠানখনৰ গাফিলতিৰ অভিযোগ বিদ্যালয়খনত বিপদজনকভাৱে কৰা হৈছিল বৈদ্যুতিক সংযোগ ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে সিঙিলে বংকুৱাল নেঘেৰিটিং সংযোগী মাথাউৰি গাঁৱৰ ভিতৰত পুৰা উৰে সোমাইছে পানী মুহূৰ্ততে জলমগ্ন হৈ পৰিছে এখনৰ পিছত এখনকৈ গাঁও আতংকিত হৈ পৰিছে কেইবাখনো গাঁৱৰ সহ পৰিয়াল জলসম্পদ বিভাগে বহু যুগ ধৰি মেৰামতি নকৰাৰ ফলতে মাথাউৰিটো ভাঙি নিয়াৰ অভিযোগ কৰিছে ৰাইজে ব্ৰহ্মপুত্ৰ নদীৰ জলপৃষ্ঠ বৃদ্ধিৰ পিছতে ব্ৰহ্মপুত্ৰ দাঁতিকাষৰীয়া গাঁওসমূহত বানৰ প্ৰভাৱ পৰিছে দক্ষিণাপাত সুময়মাৰী শালমৰা ভকতচাপৰি বাঘগাঁও চামগুৰি মিছামৰা মাজৰ চাপৰি আদি নদীকাষৰীয়া বাসগৃহসমূহ সম্পূৰ্ণৰূপে বুৰ গৈছে মৃণাক্ৰান্তসকলৰ মাজত খাদ্য পানী আদিৰ বাবে হাহাকাৰ সৃষ্টি হৈছে সুময়মাৰী শুকানমুখ জাৰণি বেঙেনা আটী আদি একাংশ বানাক্ৰান্তই মাথাউৰিতে ল'বলগীয়া হৈছে আশ্ৰয় তৃতীয় দিনাও বানত বুৰ গৈ আছে ধেমাজি 15 নং ৰাষ্ট্ৰীয় ঘাইপথ অৰুণাচলৰ পাহাৰত অব্যাহত আছে ধাৰাষাৰ বৰষুণ বৰ্তমানলৈকে জিলাখনৰ জোনাই ৰাজচক্ৰৰ পৰা অত্যাধিক গাঁও বানত প্লাবিত হৈছে গহপুৰ দক্ষিণাঞ্চলত ব্ৰহ্মপুত্ৰৰ বান এফালৰ পৰা বুৰিছে বিস্তীৰ্ণ এলেকা বৰতামুলী তিনিঘৰীয়া মিণ্টুঘাট জবৰে আদি অৰ্থ অত্যাধিক গাঁও প্লাবিত হৈছে পশুধনৰো খাদ্য সংকট দেখা দিছে বাক্সাৰ মানসৰ বেকী নদীত বৃদ্ধি পাইছে জলপৃষ্ঠ ফেনে ফুটুকাৰে ওফন্দি উঠিছে বেকী নৈ কেইবাদিনো হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ভূটানৰ পৰা নামি অহা পানীৰে উপচি পৰিছে এতিয়া বেকী নৈ বাক্সাত ভূটানৰ কুৰিচু বান্ধক লৈ আতংক বেকী নৈত জলপৃষ্ঠ বৃদ্ধিৰ পাছতে বাঢ়িছে বানৰ আতংক অৱশ্যে কুৰিচু বান্ধৰ পানী এৰি দিয়া নাই বুলি জনাইছে ভূটান মেলেং বালিচাপৰি ৰঙাজান বাঘজান চুইচ গেটৰ এটা অংশ ভাঙি নিলে ব্ৰহ্মপুত্ৰ বাহনী পানীয়ে ভূমি সংৰক্ষণ বিভাগে 2014 চনত নিৰ্মাণ কৰিছিল চুইচ গেট দীৰ্ঘদিন ধৰি মেৰামতি নকৰাৰ বাবে এইদৰে বাহনী পানীয়ে ভাগি পেলাইছে চুইচ গেট ভগা চুইচ গেটেৰে সোমোৱা বাহনী পানীয়ে বিস্তৃত কৃষিভূমি প্লাবিত কৰাৰ লগতে আৱাস গৃহসমূহ পানীৰ তলত বুৰ যোৱাৰ আশংকা জলসম্পদ বিভাগে পৰ্যবেক্ষণ কৰে বান পৰিস্থিতি দুদিন ধৰি অব্যাহত থকা নেৰানেপেৰা বৰষুণৰ ফলত শদিয়াৰ ৰাজচক্ৰৰ অন্তৰ্গত অমৰপুৰত দিবাং আৰু দুটং নদীত বাহনী পানীয়ে প্ৰায় 13খন গাঁও বুৰাই পেলাইছে বাহনী পানীয়ে ছিঙি পেলাইছে চেলিং গাঁৱৰ পক্ষীপথত থকা পক্ষী দলং আৰু চাৰহ গাঁৱৰ পক্ষীপথৰ পক্ষী দলং দিবাং নদীত ধেমাজিৰ 5নং ৱাৰ্ডৰ পথৰ দুৰৱস্থা পৌৰসভাৰ সভাপতি কিংবা সাংসদক কেইবাবাৰো আবেদন দিয়াৰ পিছতো পথটোত আজি পৰ্যন্ত এচপৰা শিল বালি নপৰিল পথটোত ধেমাজি চিলাপথাৰ বানত বিধ্বস্ত 30খনৰো অধিক গাঁও বানৰ কবলত চিলাসতি মুক্তিয়াৰ গাঁও পঞ্চায়তৰ বিস্তৃত অঞ্চল জলমগ্ন হৈ পৰিছে বিঘাই বিঘাই কৃষিভূমি প্ৰেমৰ বাবে হৃদয়হীন কাণ্ড ওদালগুৰিৰ শুক্লাৰ এগৰাকী মহিলাৰ 3 বছৰীয়া সন্তানক এৰি অন্য পুৰুষৰ সৈতে পলায়ন কৰিছে মহিলাগৰাকীয়ে 26 জুনত চিকিৎসালয়ত বুলি ওলাই আহিছিল মহিলাগৰাকী মাহমৰা সমষ্টিৰ মিলন গাঁও পঞ্চায়তৰ অন্তৰ্গত খুকমৰা মাজিবস্তি সংযোগী পথৰ দুৰৱস্থা মন্ত্ৰী যোগেন মোহনক আবেদন নিবেদনৰ পাছতো মেৰামতি নহ'ল পথছোৱা জৰাজীৰ্ণ পথৰ বাবে দুৰ্ভোগ অঞ্চলবাসীৰ দিনজোৰা কাৰ্যসূচীৰে গোলাঘাটত জলসম্পদ মন্ত্ৰী তেতেলী তলৰ হাঁহচৰা পথাৰত ধনশিৰি নদীৰ 800 মিটাৰ দৈৰ্ঘ্যৰ 6.30 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছিল মাথাউৰিটো পৰিদৰ্শন কৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই জৰাজীৰ্ণ পথৰ বাবে জলাখলা বোকাখাটবাসীৰ চৰকাৰী অৱহেলিত পথ স্লোগানেৰে প্ৰতিবাদ কৰিছে ৰাইজে মন্ত্ৰী অতুল বৰাক আবেদন নিবেদনৰ পাছতো মেৰামতি নহ'ল কাকৌখানী থানৰ পৰা মইমাকী গাঁও সংযোগী পথছোৱা চৰাইদেউৰ সাপেখাটিৰ বোকা পথাৰ নিষিদ্ধ মাংসসহ আটক কৰা হৈছে দুজন লোকক আটকাধীন লোক দুজন হৈছে সাগৰ মুণ্ডা আৰু অৰুণাচল প্ৰদেশৰ লংডিং জিলাৰ মাংতা আৰহাম সাপেখাটি আৰক্ষীয়ে আটক কৰিছে দুয়োকে জানজুৰি জলাশয় বন্ধৰ বিৰুদ্ধে কামৰূপ প্ৰশাসনে বিগত দুদিন ধৰি চলালে অভিযান ঐতিহাসিক পুষ্পভদ্ৰা আৰু ঘোঁৰাজানত চলা বেদখলৰ বিৰুদ্ধে এক্সকেভেটৰে চলাবলৈ বাধ্য হ'ল কামৰূপ প্ৰশাসন
উত্তৰ গুৱাহাটীৰ কাটিং পাহাৰ ঘোঁৰাজানৰ বেদখলকাৰী গোচ্ছেদ প্ৰশাসনৰ প্ৰশাসনে জলাশয় কাষত নিৰ্মাণ কৰা কেইবাটাও ঘৰ ভাঙি পেলাইছে। প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে উচ্ছেদিত লোকে। শাক পাচলিৰ অস্বাভাৱিক মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণ ৰাইজক। শাক পাচলিৰ দাম এতিয়া চেঞ্চুৰী অতিক্ৰম কৰিছে। ঢেকিয়াজুলি বজাৰত অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে শাক পাচলিৰ দাম। চৰাইদেউ জিলা চৰা সংৰক্ষিত বনাঞ্চলত বৃদ্ধি পাইছে ধনেশ পক্ষী সংখ্যা। চলা বনাঞ্চলৰ লগতে দিচাংপানীৰ লাইচেং গাঁৱত আশ্ৰয় লৈছে দুষ্প্ৰাপ্য ধনেশ পক্ষীয়ে। মণিপুৰৰ মুটুম ফিবত ইম্ফল নদীৰ ওপৰত এখন দলং ভাঙি পানীত পৰিছে ট্ৰাকসহ চালক। ট্ৰাকখনে আন এখন বাহনক বাট এৰি দিয়াৰ সময়তে সংঘটিত হৈছে ঘটনাটো। নৈ জলস্তৰ বৃদ্ধিৰ বাবে দুৰ্বল হৈ পৰা সন্দেহ কৰা হৈছে। বৰষুণৰ বাবে ছিকিমৰ 10 নং ৰাষ্ট্ৰীয় ঘাইপথৰ চেলফিডাৰা পইণ্টত বিঘ্নিত হৈছে যাতায়াত। পথচাৰীক সুৰক্ষাৰ বাবে বিকল্প পথ ব্যৱহাৰৰ নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে। 29 নং মাইল আৰু গেইল খোলাৰ মাজতো বন্ধ হৈ পৰিছে যাতায়াত। 17 বছৰৰ পিছত দ্বিতীয়বাৰলৈ ভাৰতৰ দখলত টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ। শ্বাসৰুদ্ধকৰ মেচত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে 7 ৰাণত জয়ী হৈছে মেন ইন ব্লু। টীম ইণ্ডিয়াৰ জয়ত পাছতে দেশজুৰি ক্ৰীড়াপ্ৰেমীৰ মাজত আনন্দ উল্লাস। এটা বিশেষ সম্প্ৰদায়ক লৈ পুনৰ আক্ৰমণাত্মক মন্ত্ৰী পীয়ুষ হাজৰিকা। বিনামূলীয়া চাউল, অৰুণোদয়, ৰাস্তা ঘাটৰ সুবিধা দিয়াৰ পিছতো একাংশ লোকে বিজেপিক ভোট নিদিলে বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। কংগ্ৰেছ চৰকাৰ আহিলে ধিং ৰূপহী মানুহে চাকৰি পাব বুলি কটাক্ষ কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই। কোকৰাঝাৰ, ওদালগুৰি, ঢেকিয়াজুলিত খিলঞ্জীয়া কিশোৰী বিশেষ সম্প্ৰদায় লোকৰ ধৰ্ষণৰ বলি হৈছে বুলি বিস্ফোৰক মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। বান সন্দৰ্ভত বিজেপিক লৈ সৰব দেৱব্ৰত শইকীয়া। প্ৰতিশ্ৰুতিৰ 10 বছৰৰ পিছতো বিজেপিয়ে অসমৰ বান খহনীয়াক ৰাষ্ট্ৰীয় সমস্যাৰূপে ঘোষণা কৰাত ব্যৰ্থ হোৱা বুলি মন্তব্য কৰিছে বিৰোধী দলকেইজনে। কেন্দ্ৰই অসমক বিশেষ ৰাজ্য মৰ্যাদা দি বান খহনীয়া ৰোধৰ বাবে বিশেষ পেকেজ দিব লাগে বুলিও দাবী কৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। অসমৰ বান সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ মন্তব্যৰ প্ৰত্যুত্তৰ শইকীয়াৰ। বিহালী উপ নিৰ্বাচনক লৈ সাজু কংগ্ৰেছ। বিহালীত অসম প্ৰদেশ কংগ্ৰেছৰ মিডিয়া চেলৰ চেয়াৰমেন বেদৰৱত বৰাৰ সংবাদ মেল। বিজেপিৰ সম্ভাৱ্য প্ৰাৰ্থী পল্লৱ লোচন দাসৰ ম্যাদ উকলিছে বুলি কৰে কটাক্ষ। বিহালী পুনৰুদ্ধাৰ কৰিব বুলি দাবী কংগ্ৰেছৰ। সমষ্টিটোৰ পৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰতিদ্বন্দ্বিতা কৰিব লাগে বুলি নাম প্ৰস্তাৱ হৈছে বুলি মন্তব্য বেদৱত বৰাৰ। ৰাজ্যত খিলঞ্জীয়াৰ ওপৰত সংঘটিত আক্ৰমণৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ। বিৰোধীৰ বিৰুদ্ধে সাম্প্ৰদায়িক শক্তি সাৰ পানী যোগান ধৰাৰ অভিযোগ। যোৰহাটত বিজেপি পৰাজয়ক লৈ ৰূপজ্যোতিৰ ব্যাখ্যা ভুল বুলি মন্তব্য কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ। ধনৰ লোভত কোনোৱে কংগ্ৰেছক ভোট দিয়া নাই বুলি মন্তব্য কৰে পবিত্ৰ মাৰ্ঘেৰিটাই। ৰাজনৈতিক বিতৰ্কত ৰঙিয়াৰ বালিসত্ৰৰ সৎসংগী সত্ৰ ভূপেন বৰা দৰ্শনৰ পিছতে সত্ৰ শুদ্ধিকৰণ কৰাসকলৰ বিৰুদ্ধে বিৰূপ প্ৰতিক্ৰিয়া যুৱ কংগ্ৰেছৰ। কংগ্ৰেছে দাঙি ধৰিলে পূৰ্বে সত্ৰখন দৰ্শন কৰা ৰাজনৈতিক নেতাৰ উদাহৰণ। বিজেপিৰ বিৰুদ্ধে ধৰ্মীয় ৰাজনীতিৰ অভিযোগ কংগ্ৰেছৰ। ৰঙিয়াৰ ৰাজীৱ ভৱনত সংবাদমেল যোগে এই মন্তব্য কৰে যুৱ কংগ্ৰেছে। ভূপেন বৰাই দৰ্শন কৰাৰ বাবে পুৰোহিত মাতি শুদ্ধিকৰণ কৰিছিল সত্ৰখন। হিন্দু ৰাষ্ট্ৰ দাবীত মহানগৰীত ৰাজ্যিক অভিৱৰ্তন। লক্ষ্মীনাথ বৰুৱা সদনত অনুষ্ঠিত হয় এই অভিৱৰ্তন। অভিৱৰ্তনত ৰাজ্যৰ সত্ৰাধিকাৰ দল সংগঠনকে ধৰি বহু লোকে অংশ লয়। মধ্য অসমত প্ৰাচীন পৰম্পৰা পুনৰুদ্ধাৰ, গণতন্ত্ৰত ৰাজতন্ত্ৰ প্ৰতিষ্ঠা, বুৰঞ্জী প্ৰসিদ্ধ মধ্য অসমৰ 5 ৰজা অন্যতম ৰজা ৰাজ্য ৰহাৰ সৰা ৰাজ্যত শনিবাৰে দিনজোৰা কাৰ্যসূচী অনুষ্ঠিত হয় ৰাজ অভিষেক। দেৰগাঁও নগৰৰ দাঁতি কাষৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষে কাষে গজিছে অতি বিষাক্ত পাৰ্থেনিয়াম গছ। বিষাক্ত উদ্ভিদবিধে সৃষ্টি কৰে নানা ৰোগৰ। বিষাক্ত পাৰ্থেনিয়াম ধ্বংসৰ বাবে আগবাঢ়ি আহিল এটি বেচৰকাৰী সংস্থা। সৰ্পদংশনক লৈ গহপুৰৰ মহকুমা স্বাস্থ্য বিভাগৰ সজাগতা বাৰ্তা। সৰ্পদংশন হলে ততাতৈয়াকৈ চিকিৎসালয়ত নিয়াৰ ব্যৱস্থা কৰিব লাগে। কোনো কাৰণতে ৰছীৰে বান্ধিব নালাগে। চিকিৎসালয়ত আনোতে শুৱাই আনিব নালাগে।
গুৱাহাটী লায়ন্স ক্লাবৰ দ্বাৰা ৰাজহুৱা শৌচাগাৰ মুকলি পাচি বজাৰৰ ফুলকুলিত মুকলি হৈছে এই সেৱাৰ অত্যাধুনিক সুবিধাযুক্ত শৌচাগাৰটো নিৰ্মাণত ব্যয় হৈছে 20 লাখ টকা কৃত্ৰিম বানৰ কবলৰ পৰা দিল্লীৰ ওখলা আণ্ডাৰপাছ নেৰানেপৰা বৰষুণৰ ফলত পানীৰে উপচি পৰিছে ওখলা আণ্ডাৰপাছকে ধৰি সমগ্ৰ অঞ্চলটো বিঘ্নিত হৈ পৰিছে যাতায়াত দেওবাৰে তিনিচুকীয়া জিলা আয়ুক্ত কাৰ্যালয়ত কেঁচা চাপাত ভ্ৰাম্যমাণ পৰীক্ষণ বাহন মুকলি কৰিছে বিমল বৰাই বাহন মুকলি কৰাৰ পাছত জিলা প্ৰশাসন আৰু ক্ষুদ্ৰ চাহ খেতিয়কৰ সৈতে এক বৈঠকতো অংশগ্ৰহণ কৰে মন্ত্ৰী বিমল বৰাই লোক নিৰ্মাণ বিভাগে কাজিৰঙাৰ হালধিবাৰী এনিমেল কৰিডৰত ঘাইপথ মেৰামতি কৰাৰ কাৰ্যত ক্ষোভ প্ৰকৃতিপ্ৰেমী নিয়ম অনুসৰি জুনৰ পৰা ছেপ্টেম্বৰ মাহৰ এই সময়ছোৱাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেদি যোৱা ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ বা মেৰামতি কৰিব নোৱাৰে এক জুলাইৰ পৰা দেশত বলবৎ হ'ব নতুন আইন ব্যৱস্থা কাৰ্যকৰী হ'ব 3খন নতুন অপৰাধমূলক আইন সৰ্বভাৰতীয় পৰ্যায়তে প্ৰযোজ্য হ'ব এক আইনৰ ব্যৱস্থা মা কামাখ্যাত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল সৌভাগ্য কুণ্ডত সেৱা কৰি মা কামাখ্যাত পূজা আগবঢ়ালে সৰ্বানন্দ সোণোৱালে শক্তিপীঠত বিশেষ পূজা আগবঢ়ালে সৰ্বানন্দ সোণোৱালে আৰু ইয়াৰ লগে লগে সময় হৈছে এটি বাতৰি পৰা বিদায় লোৱাৰ নমস্কাৰ মাইথন ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টীল এইটো মাইথন ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টীল